অসম আমার রূপহী গুণরু নাহি। লক্ষীমপুৰৰ পৰা আহিছো। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে মাটিৰ দি বনায় থৈ দিয়ে, তাৰপৰা যেতিয়া কিবা এটা দেখে ইয়াৰ পৰা উলিয়াই একদম ধনকাৰ বনায়। মানে গাত পিন্ধে গোটেই জীবন বিচাৰিলেও অনেক দিবস ৰাতি এখন হৈছে ধৰা, এইখিনি এইখিনিত আগৰ দিনৰ মানুহে পঢ়িছিলে, বুজি পাইছে? এখন হৈছে কোলা ধান ধৰা, তাৰপিছত এইটো গৰু কপালি, গৰু আগত লগাই দিয়া হয়, মানে কি কৰে এইটো মই বিশেষ নাজানো, কিন্তু এইটো নামটো শুনিছোঁ মানে আগতে। এনেকুৱা হ'ব চাগে, এইটো হৈছে গৰু মুখুৰা, মানে গৰুৱে যদি এইটো মৰণা চৰণা মাৰোঁতে তোমাৰ গৰুৱে মানে ধান নাখাবৰ কাৰণে এইটো ব্যৱহাৰ কৰে। এখন হৈছে তোমাৰ চোৱা, এখন হৈছে মৈ, এইখন তোমাৰ ককা ককা ঘৰটো আছে, এইখন তোমাৰ হাল বাওঁতে এইটো হেৰি কৰে, এইটো হৈছে তোমাৰ মুৰ্গী যে উমনি দিয়ে যে, এইটো উমনি দিয়া বাঁহটো, এখন কোৰ, এখনটো চিনি পোৱা, এখন হৈছে নাঙল যুঁৱলি, তাৰপিছত এইখিনি হৈছে জাল, এইখিনি মাছ ধৰে, এইটো জুলুক চেপা, দৰা কইনা আগতে উঠি যায় ইয়াত, এখন ঢাকন, চৌৰ ঢাকন, চৌৰ ঢাকনি আগৰ দিনত নাছিলে যে, মানে চৌৰ ঢাকিবৰ কাৰণে এখন। চৰণতে দিবা ঠাই, কেতিয়া কৰ্মী স্থান নাই, মাটি বিনে অহো যতৰ, ইয়াত কাপোৰ হেৰি কৰে, কৈছে বাইদেউ হৈছে হাৰিণা, এইটো হৈছে বাঁহী টাইপৰে, এইটো হৈছে বেনা, এইটোৰ নাম হৈছে চূড়া ঘুগুৰা,
এইখিনি তবলা নেগেৰা নেগেৰা এইটো গগনা ভগৱানৰ এইটো আসন এখন এইখিনি পইচা থোৱা বাকচ ঠিক আছে নাই এইখিনি চৰাই বাঁহ এইটো ধৰি লোৱা টুকুৰা চৰাই এইবিলাক আজিকালি একদম মানে লুকুৱাই হৈ গ'ল এইবিলাক সেই তাতো আছে চৰাই বাঁহ এইখিনি চৰাই আগতে বাঁহ খাইছিলে